Rosa Momona still kintu rod ulaisna re ekhon so ulaisna dia. Hi friends, good morning. আসলে গুড মর্নিং নহয় দিয়ক, তিনটাই বাজিবরে হল চাওক। মানে মই এইমাত্র উঠিলো, সেইকাৰণে গুড মর্নিঙে কৈ দিলো। আর উঠোতে বহুত বেছি দেরি হল আজি, কারণ বাহিরত তামাম ধুনিয়া বরষুণ, মানে একদম বহুত বেছি বরষুণ নহয়, কিনকিনিয়া বরষুণ, একদম হৈ বহুত ভাল লাগিছে। এতিয়া অকমান অকমান আহি আছে, এতিয়া কিবা এটা খাব লাগিব, ভোক লাগিছে তামাম। আর মই শুই থাকোতে আন্টি এগৰাকীয়ে টেকেলি পিঠা দি গৈছিলে, মই টোপনি নিচাতে এনেকে থৈ পেলাই আকৌ শুই থাকিলো। এতিয়া মই চাও টেকেলি পিঠা কেইটা খাওঁ আৰু। হেয়া টেকেলি পিঠা, আচলতে মোতকে বেছি আমাৰ সি ভাল পায়, ধীৰজে ভাল পায় টেকেলি পিঠা খায়। এতিয়া মই গৈ আছোঁ দোকানত, কাৰণ কিবা কিবি বস্তু অলপ আনো বোলো, আৰু এনে আনিবলগীয়া বিশেষ নাই, কিন্তু ভাবিছোঁ আজি ব্লগটো বনাই আছোঁ যিহেতু অকণমান দোকানতো যাওঁ নেকি, অকণমান বাহিৰতো ওলাওঁ, কারণ ডেইলি ব্লগত এইবোরও দেখুয়াই ন, ঘরের কাম বন করে পেলায় দোকানত যাম এপাক, তারপর কিনা কিনে এনে মানে। আর বরষুণ দেখিছে না মোর মুখত পরিছে, আর ও রাস্তাবর পানি একদম। আর হওয়া দোকান বন্ধ করার সময় হল, আর মই যাম ঘরের পিছপিনে দিব, এটা এইপিনে বস্তু দিব। লৈ ললো কিবা কিবি বজাৰ, আৰু মানে নাই বুলি কৈছিলোঁ একো ল'বলগীয়া বিশেষ, কিন্তু আহি পেলাই কিবা কিবি মনত পৰি গ'ল, তো কিবা কিবি লৈ ল'লোঁ। মই যে কৈছিলোঁ আণ্টিগৰাকীয়ে টেকেলি দিছে বুলি, আহিছিলোঁ প্লেটখন খুঁহাই দিবলৈ, কিন্তু দৰ্জা নুখুলিলে, মানে শুই আছে থাকে দুপৰীয়া, ভাত পানী খাই পেলাই পিঠা যেন পাইছোঁ। দোকানত যোৱাৰ আগে আগে ভাত আধা আধি কৰি থৈ গৈছিলোঁ, বেলেগ নাই আজি শনিবাৰ যিহেতু। দালি আছে, আলু ভাজি, আৰু তেনেকৈ মানে নিৰামিষ খানা, আৰু মানে আজি চব্জি আছে তেনেকৈ, আজি মাছ মাংস নহয় কাৰণ আজি শনিবাৰ হয়। আৰু কোনে কোনে শনিবাৰ পালে ক'বচোন, শনিবাৰ আৰু মঙলবাৰ দুটা পালোঁ আমি। আৰু মানে এটা কথা কওঁ, চেনেলটোত 1,00,000 ছাবস্ক্ৰাইবাৰ হ'বৰ কাৰণে আৰু 1,500 ছাবস্ক্ৰাইবাৰ লাগে। ইয়াত ভাজিখিনি সকলে দি দিছোঁ। ফ্ৰেণ্ডছ, এতিয়া আপোনালোকে ক'ব পাৰিব নেকি ৰাতিপুৱাৰ কেইটা বাজি আছে, মানে টাইম তেনে গেছ কৰিব পাৰিব নেকি? বৰ্তমান সময় মই কওঁ 5টা বাজি আছে ৰাতিপুৱাৰ। আজি সোনকালে উঠিছোঁ সেইকাৰণে, মানে সোনকালে নহয় নহয়, মানে আজি খোৱাই নাই আচলতে, সেইকাৰণে আজি এপাক এনেই ওলাই আহিলোঁ বহুত দিনৰ মূৰত। ভাল লাগিছে ৰাতিপুৱা ফুৰিবলৈ আহি পেলাই, কিন্তু আমি অহালৈকে গোটেইবোৰ খোলা যেনে লাগিছে, 5টা বজাতে মানে প্ৰায়ভাগ দোকান খুলিবই লৈছে। বেলতলা বজাৰ, এতিয়া ক'ত বজাৰ বহিব, এতিয়া ৰাতিপুৱা, আৰু মৰ্ণিং ৱাক কৰা মানুহৰ ভিৰ। আমি আজি ওলাই আহিছোঁ মৰ্ণিং ৱাক নহয়, আমাৰ মৰ্ণিং ৰাইড। আপোনালোকে ঘপককৈ নেক্সট ডে দেখিবলৈ পালে ন, আচলতে সেইদিন মই ব্লগ বনাই বনাই ব'ৰ লাগি গ'ল নিজৰে অকলে অকলে বনাই থাকিবলৈ। তাৰপিছত মানে মই থৈ দিলোঁ মোবাইল চোবাইল তেনেকৈ, আজি ভাবিলোঁ ওলাই যাওঁ এপাক আৰু ব্লগটো কণ্টিনিউ কৰোঁ বুলি, আৰু অকণমান আগলৈ যাম চাগে, তাৰপিছত আকৌ ৰিটাৰ্ণ হ'ম। ঔ পাই গ'লোঁ কলাক্ষেত্ৰ, এতিয়া ঘূৰিম আৰু ইয়াৰ পৰা। আৰু আজি ওলাই আহিলেও মানে একো নেখাওঁ বাহিৰত, কাৰণ আজি মঙলবাৰ হয় আৰু মঙলবাৰে মই ব্ৰত ৰাখোঁ, তো আজি একো নেখাওঁ, এনেই এপাক ফুৰিলোঁ, এতিয়া বেলতলা পালোঁৱে আৰু, এতিয়া পালোঁৱে আৰু ঘৰ বুলি ক'ব পাৰি। বৰ্তমান সময় 6টা বাজে আৰু, মানে 6টা, আৰু ব্লগটো আপলোড দিম 9টামানত। আৰু যাব মন আছিল, কিন্তু ৰদ ওলাইছে, সূৰ্য ওলাইছে, এতিয়া নাযাওঁ আৰু, ঘৰলৈ যাওঁ। বাই বাই, গুড মৰ্ণিং সকলোকে, বাই বাই।